রাজ্যৰ শিক্ষাখণ্ডত নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি শিক্ষক কৰ্মচাৰীক পুনৰ হাৰাশাস্তি ৰাজ্যৰ শিক্ষা বিভাগৰ শিক্ষক ছাত্ৰৰ দৈনিক উপস্থিতিৰ তথ্য অনলাইন পদ্ধতিৰে ৰিমছ এপৰ জৰিয়তে শিক্ষা বিভাগে সংগ্ৰহ কৰিবলৈ তৎপৰ হৈ পৰিছে। লকডাউনৰ পৰৱৰ্তী সময়ত যোৱা 15 ফেব্ৰুৱাৰীৰ পৰা বিদ্যালয় খোলাৰ লগে লগে ৰিমছ এপত শিক্ষকৰ উপস্থিতিৰ তথ্য ৰাজ্য চৰকাৰে জিলা উপায়ুক্ত আৰু জিলা শিক্ষা বিভাগৰ জৰিয়তে নিশ্চিত কৰিবলৈ কঠোৰ নিৰ্দেশনা প্ৰদান কৰিছে। ইপিনে ইয়াকে লৈ সম্প্ৰতি বিমূৰত পৰিছে কৰ্মৰত শিক্ষকসকল। ইয়াৰ আলম লৈ ৰাজ্যখনৰ বিভিন্ন জিলাত শিক্ষকৰ উপস্থিতি লোৱাৰ উদ্দেশ্যে জিলা প্ৰাথমিক শিক্ষা বিষয়া, খণ্ড প্ৰাথমিক শিক্ষা বিষয়াসকলে দিয়া নিৰ্দেশৰ ভিত্তিত সমল কেন্দ্ৰ সমন্বয়কসকলে বিদ্যালয় বিদ্যালয় গৈ শিক্ষকসকলক নিজৰ মোবাইলত চিম ব্যৱহাৰ কৰি ৰিমছ এপ ডাউনলোড কৰি তাৰ জৰিয়তে উপস্থিতি দিবলৈ হাৰাশাস্তি কৰি আহিছে। ফলত কাজলগাঁও মহকুমা প্ৰাথমিক শিক্ষক সন্মিলনীৰ সাধাৰণ সম্পাদক প্ৰাণ সূত্ৰধৰৰ নেতৃত্বত যোৱা এটি সজাতি দলে বুধবাৰে চিৰাং জিলা উপায়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহ আৰু জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ দায়িত্বত থকা বিদ্যালয়সমূহৰ পৰিদৰ্শক বিজয় বৈষ্ণৱক সাক্ষাৎ কৰি এই সন্দৰ্ভত এক আলোচনাত মিলিত হোৱাৰ লগতে ন্যায়ালয়ে ৰায়দানৰ কপি প্ৰদান কৰে। এই সন্দৰ্ভত মহকুমা সন্মিলনীৰ সম্পাদক প্ৰাণ সূত্ৰধৰে সংবাদ মাধ্যমৰ আগত কয় যে ৰিমছ এপত শিক্ষকসকলে নিজৰ উপস্থিতিত তথ্য দিয়াত আপত্তি নাই, কিন্তু ন্যায়ালয়ৰ ৰায়টোৰ 10 আৰু 11 নং দফাত উল্লেখ থকা মৰ্মে শিক্ষকসকলক নিজৰ মোবাইলত চিম থকা ডিভাইচত ৰিমছ এপ শিক্ষকসকলে ডাউনলোড কৰি উপস্থিতি দিবলৈ নিৰ্দেশ দিয়া নাই যদিও ৰিমছ এপৰ নামত একাংশ শিক্ষকসকলক ভয়ভিত্তি প্ৰদৰ্শন কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে। আনকি শিক্ষকসকলে নিজৰ মোবাইল চিম ব্যৱহাৰ কৰি উপস্থিতি নিদিলে দৰমহা কৰ্তন কিম্বা বিভাগীয় শাস্তি প্ৰদানৰ ভাবুকিও একাংশ সমল কেন্দ্ৰ সমন্বয়কে বিদ্যালয়ে বিদ্যালয়ে গৈ শিক্ষকসকলক দি আহিছে বুলিও অভিযোগ কৰি আহিছে। ইয়াৰ জৰিয়তে গুৱাহাটী উচ্চ ন্যায়ালয়ে দিয়া ৰায় উলংঘা কৰি শিক্ষকৰ ব্যক্তিগত মোবাইলৰ চিম ব্যৱহাৰ কৰিবলৈ ভাবুকি প্ৰদান কৰা কাৰ্য শীঘ্ৰে বন্ধ কৰিবলৈ দাবী জনোৱা হৈছে। তাৰ পৰিৱৰ্তে ন্যায়ালয়ে ৰায়দানটোৰ বিশেষকৈ 10 আৰু 11 নং দফাৰ কথাখিনি সুস্পষ্টভাৱে প্ৰতিফলিত হোৱাকৈ শিক্ষা বিভাগক নিৰ্দেশনা দিবলৈ আহ্বান জনাইছে সন্মিলনীয়ে। ধন্যবাদ।